নমস্কাৰ সকলো বন্ধু বান্ধৱী মই আজি হাঁহৰ মাংস বনালোঁ দুপৰীয়াৰ সাজত দেওবাৰ বুলি সকলোৰে স্পেচিয়েল থাকে এয়া নিমখ হালধি ধনিয়াৰ গুড়ি জিৰাৰ গুড়ি জালুকৰ গুড়ি ৰেড চিলি এয়া গৰম মছলা আৰু মিঠাতেল দিলোঁ এই আদা নহৰুৰ পেষ্ট ভালদৰে মিক্স কৰি ল'লোঁ এতিয়া মই 30 মিনিটৰ কাৰণে ৰেষ্ট কৰিম এয়া কেৰাহীত মিঠাতেল দিলোঁ মিঠাতেল অলপ বেছিকৈ লাগে হাঁহৰ মাংসত এয়া দালচেনি দিলোঁ ইয়াতে লং ইলাচি গোটা জিৰা গোটা জালুক দিছোঁ মই এয়া ৰঙা জলকীয়া শুকান কেঁচা পিঁয়াজ এইখিনি মই পিংক কালাৰত ফ্ৰাই কৰিম এয়া আদা নহৰুৰ পেষ্ট এতিয়া পিংক কালাৰ হৈ গ'ল এয়া মেৰিনেট কৰা হাঁহৰ মাংসখিনি দিলোঁ কেৰাহীত এতিয়া মই হাই ফ্লেমত 5 মিনিট ভাজি ল'ম ভালকৈ হাঁহৰ মাংস সদায় হাই ফ্লেমতে ভাজিব লাগে এয়া 5 মিনিট ভাজিলোঁ হাই ফ্লেমত এতিয়া অলপমান ল' ফ্লেম কৰি দিম এয়া কেঁচা জলকীয়া দিলোঁ আমাৰ ঘৰৰ আটাইবিলাকে জলকীয়া অলপমান বেছিকৈ খায় সেইকাৰণে অলপ জলকীয়াটো বেছিকৈ দিছোঁ ভালদৰে ফ্ৰাই কৰি ল'লোঁ মাংস এয়া আলু দুটা কাটি দিলোঁ হাঁহৰ মাংস অলপমান বনোৱাতে টাইম লাগে ভালদৰে ফ্ৰাই কৰিলে সোৱাদ লাগে কিন্তু মই পানী নিদিওঁ ফ্ৰাই কৰিম আমাৰ ঘৰৰ গোটেইবিলাকে ফ্ৰাই কৰি খাই ভাল পায় খুব টেষ্টি হয় এই হাঁহৰ মাংস ফ্ৰাই কৰি খালে বহুত টাইম লাগে হাঁহৰ মাংস বনোৱাতে খাবলৈ যিমান ভাল বনোৱাতেও অলপমান কষ্ট আছে হাঁহৰ মাংস খুব টেষ্ট হয় এয়া ফ্ৰাই কৰিলে মোৰ হৈয়ে গ'ল হাঁহৰ মাংস ৰেডি এয়া ৰেডি হৈ গ'ল হাঁহৰ মাংস খুব টেষ্টি হৈছে বনাব আপোনালোকে